ৰাজ্যত পুনৰ বানপানীয়ে প্ৰাণ কাঢ়িলে এটি পাঁচ বছৰীয়া শিশুৰ শোণিতপুৰ জিলাৰ ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত মৰা বেলচিত এটি পাঁচ বছৰীয়া কইনা শিশু বাহনী পানীত পৰি কৰুণ মৃত্যুক আঁকোৱালি ল'লে ইয়াৰ পিছতেই আচলতে সুখৰ চাহ পৰিছে এই অঞ্চলটোত বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও এই অঞ্চলটোত এতিয়াও কিন্তু ৰাইজৰ বিলাই বিপত্তি অন্ত পৰা নাই উল্লেখযোগ্য যে বিগত চাৰিটা দিনে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে এই শোণিতপুৰ জিলাৰ বৰচলা আৰু ঢেকীয়াজুলিৰ যি ব্ৰহ্মপুত্ৰ দাঁতি কাষৰীয়া অঞ্চল আছে এই অঞ্চলটো জলমগ্ন হৈ আছিল বহু পৰিয়ালৰ ঘৰ দুৱাৰ বাথ পথ সকলো জলমগ্ন হৈ আছিলে আৰু অনুৰূপ যি মৰা বেলচিৰি অঞ্চল আছে এই মৰা বেলচিৰি অঞ্চলৰো বহু পৰিয়াল বানত কক বকাই আছিল আৰু বাথ পথ জলমগ্ন হৈ আছিল ইয়াৰ মাজতে এটা পৰিয়াল আমি সেই দৃশ্যাংশ দেখুৱাম আমাৰ কেমেৰাই যিমান দূৰ ঢুকি পাইছে সেয়া আমি দৃশ্য দেখাইছোঁ এই অঞ্চলটো সকলো জলমগ্ন হৈ আছিলে আৰু এই পৰিয়ালটো আচলতে তেওঁলোকৰ যি ঘৰ দুৱাৰ এতিয়াও কিন্তু জলমগ্ন হৈ আছে আৰু এইটো হৈছে এটা বাথ এটা পথ আৰু এই পথেৰে তেওঁলোকে আহা যাহ কৰে আৰু এই পথটো যিহেতু জলমগ্ন হৈ আছিলে আৰু এই পথটো অহাৰ সময়তেই পাৰ হৈ অহাৰ সময়তেই এটি পাঁচ বছৰীয়া কইনাক শিশু যাৰ নাম হিমানী দাস হিমানী দাসে কৰুণ মৃত্যুক আঁকোৱালি ল'লে দেখা গৈছে যে এতিয়া বান পৰিস্থিতি ইয়াত উন্নত হৈছে যদিও কিন্তু ইয়াৰ ৰাইজৰ বিলাই বিপত্তি শেষ হোৱা নাই এটি শিশু বানপানীত পৰি কোনো কৰুণ মৃত্যুক আঁকোৱালি ল'লে আৰু আমি কথা পাতিম সবিশেষ কেনেধৰণে কি হৈছে ঘটনা সন্দৰ্ভত কি ক'ব হয় অতি দুখ লগা ঘটনা যে এই বানপানীয়ে আমাৰ গাঁৱৰ একেবাৰে মোৰ ঘৰৰ ওচৰৰে কণমানিক শিশু এটি নাম হিমানী বিশ্বাস তেখেতে এই বানপানীত নিজৰ প্ৰাণটো হেৰুৱালে তো গোটেই গাঁৱত গাঁওটোতে এক ডোখৰ বন্যা বৈছে তো মই কেনেকুৱা হ'ল ঘটনাটো তেওঁলোকৰ ঘৰ এতিয়াও বানপানীত আৱদ্ধ হয় যিজনী ছোৱালী ঢুকাইছে তেখেতৰ ঘৰত এতিয়াও মানে পানী জমা হৈ আছে আর তখন ঘরলে যাওয়া যুক্ত রাস্তা সেই রাস্তা এতিয়াও একাঠু একাঠু পানি আছে তো যাতায়াতের বহুত অসুবিধা আর রাস্তা মানে বঁর খাকু এটা দিয়া আসে তো সেই খাকুরে অহা যাওয়া করে আসলে তো এই কণমানি ছিজন কেন মানে পানীত ডুবি মৃত্যুবরণ করলে তো নিশ্চয় আমি দেখা নাই দেখা পালে নিশ্চয় উদ্ধার করবরা গলে হয় তো পিছত উপঙি থকাত দেখি হয় পিছত মানে মোটামুটি পানীত উপঙি আছিলে সেইটো সময়ত অলপ দূৰত ময়ে আছিলোঁ ময়ো তাত গৈ সেই ছোৱালীজনীক মই উদ্ধাৰ কৰিলোঁ কিন্তু উদ্ধাৰ কৰাৰ পিছতো তাৰ প্ৰাণটো আমি ৰখাব ৰক্ষা কৰিব নোৱাৰিলোঁ সেইটো দুখৰ কথা